হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড়ৰ বাইপাছৰ ফুলনিগাঁও অঞ্চলত আৰু ফুলনিগাঁও অঞ্চলত দেখিবলৈ পোৱা গৈছে এজাক বন্য হস্তীয়ে সমগ্ৰ অঞ্চলটোত ৰং বং বকিয়ালৈকে ধৰি সমগ্ৰ অঞ্চলটোত এতিয়া নিশাৰ ভাগত ৰাসৰ সৃষ্টি কৰি আহিছে আৰু এটা কথা ক'ব লাগিব এতিয়া ঠিক নিশা বাৰ বজাৰ বাৰ বাজিব হৈছে কিন্তু বৰ্তমানো দেখা পোৱা গৈছে হাতীৰ জাকটোৱে এই অঞ্চলটোত আচলতে ত্ৰাসৰ সৃষ্টি কৰি আছে বন বিভাগৰ লোক আছে স্থানীয় লোকসকলে হাতীৰ জাকটো খেদি আঁতৰাই পঠাবলৈ চেষ্টা অব্যাহত ৰাখিছে কিন্তু বৰ্তমান পৰ্যন্ত সফল হোৱা নাই কাৰণ যিহেতু ক'ব লাগিব ইয়াৰ কাষতে আচলতে ঊনচল্লিছতম ৰাষ্ট্ৰীয় ঘাইপথটো যিহেতু লাগি আছে ৰাষ্ট্ৰীয় ঘাইপথ পা ৰাষ্ট্ৰীয় ঘাইপথটো পাৰ কৰি আচলতে হাতীৰ জাকটো মৰঙি বাগানলৈ আঁতৰাই পঠাবলৈ চেষ্টা কৰিছে কিন্তু বৰ্তমানো সফল হোৱা নাই ওজাগৰে থাকি ইয়াৰ যিসকল লোক আছে সেই লোকসকলে হাতীজাকটো খেদিবলৈ চেষ্টা অব্যাহত ৰাখিছে লগত বন বিভাগৰ লোক আছে তেওঁলোকে গুলি ফুটাইছে কিন্তু তথাপিতো আচলতে হাতীজাকটো আঁতৰি বিচাৰি আঁতৰি যাবলৈ আঁতৰি যাবলৈ বিচৰা নাই যাৰ ফলত ইয়াৰ লোকসকল আতংকিত হৈ পৰিছে মোৰ লগত এজন স্থানীয় লোক আছে মই পোনে পোনে জানিব বিচাৰিম আচলতে সদায় এনেদৰে ঘটনা সংঘটিত হৈয়ে থাকে এইটো সদায় হয় আজি আজি সন্ধিয়াৰ পৰা আপোনাৰ ৰংবঙৰ পৰা ধৰি আপোনাৰ ওলাই আহিছে গুটিবাৰী ৰিজাৰ্ভত আছিলে দিনত তাৰ পৰা ওলাই আহি ৰংবঙেদি আপোনাৰ ৰংবঙৰ গাঁৱত গোটেই টহল দিলে বন বিভাগ কিন্তু লগত আছে লগত আছে যদিও মানে এতিয়ালৈকে সফল হ'ব পৰা নাই আহি আপোনাৰ এতিয়া বাগানৰ এৰিয়াত সোমাই আপোনাৰ ঊনচল্লিছ নং ৰাষ্ট্ৰীয় ঘাইপথটো মানে আপোনাৰ অতিক্ৰম কৰি মৰঙি বাগানলৈ পাৰ কৰিব বিচাৰিছে কিন্তু ডাঙৰ ডাঙৰ যান বাহনবিলাক অহাৰ কাৰণে অসুবিধা হৈছে পাৰ কৰিবৰ কাৰণে গুলি ফুটাই গুলি ফুটাই গুলি ফুটাই আছে আপোনালোকে শুনিবও পাইছে চাগে গুলি ফুটাই আছে কিন্তু হাতীজাক পাৰ কৰিব কাৰণে কিন্তু গাঁৱৰ ৰাইজৰ বহুত অসুবিধা হৈছে ৰাতি ৰাতি উজাগৰে থাকিব লগা হয় নিজৰ ঘৰখন পঢ়া নিজৰ ঘৰখন এইটো নিশ্চয় দিবই লাগিব চবৰে ভয় এটা আছে এনে ৰাতি যোৱা গাড়ী থাকিব লগা হয় গোটেই ৰাতি কিমান হাতী আছে এতিয়া এতিয়া প্ৰায় পঁচিছ ত্ৰিশটা ওপৰত আছে এই ওপৰত চলাই আছে ওপৰত চলাই আছে গাঁৱতে আছে হাতীখিনি বন বিভাগে চেষ্টা কৰি আছে কিন্তু এতিয়াও সফল হোৱা নাই অঁ হয় নিশ্চয় কাষতে থকা যি বকিয়াল খণ্ড বনৰ বিষয়ে কাৰ্যালয় আছে সেই কাৰ্যালয়ৰ বনৰ কৰ্মীসকলেও সেই হাতীজাকটোক পঠাবলৈ বৰ্তমানেও অব্যাহত চেষ্টা ৰাখিছে কিন্তু তেওঁলোক সফল হোৱা নাই কাৰণ হাতীজাকটোৱে দেখা পোৱা গৈছে যিসমূহ চাহ বাগিচা আছে বা মানুহৰ বাৰী আছে সেই বাৰীত প্ৰৱেশ কৰিছে যাৰ বাবে লোকসকল আতংকিত হৈ পৰিছে এয়া আচলতে নতুন ঘটনা নহয় এয়া এই সমগ্ৰ অঞ্চলটোৰ বাবে এক আচলতে আতংকৰ কাৰণ হৈ পৰিছে বন্য হস্তি প্ৰতিদিনাই যাক যাক বন্য হস্তি বনাঞ্চলৰ পৰা ওলাই আহি বনাঞ্চলত ত্ৰাসৰ সৃষ্টি কৰিছে আৰু আমিও বাৰম্বাৰ বাতৰি পৰিৱেশন কৰি আহিছোঁ যে হাতীমানৰ সংঘাতৰ কথা আমি বাৰম্বাৰ পৰিৱেশন কৰি আহিছোঁ কিন্তু এটা কথা ক'ব লাগিব বন বিভাগে যি ৰাজ্যৰ যি ব্যাগুম বন বিভাগ আছে সেই বন বিভাগে কিন্তু গোলাঘাট জিলা হাতীমানৰ সংঘাত ৰোধৰ বাবে যদিও সময়ে সময়ে সজাগতা সভাই হওক বা বিভিন্ন কাৰ্যসূচী হাতত লৈছে কিন্তু সেয়া সঠিক ৰূপত আচলতে ৰূপায়ণ নাই হোৱা বুলিয়ে ক'ব লাগিব কাৰণ এতিয়াও দেখা পোৱা গৈছে এতিয়া ঠিক নিশা বাৰ বাজি গৈছে বৰ্তমানেও দেখা পোৱা গৈছে এই বৃহৎ হাতীজাকটোৱেই সমগ্ৰ অঞ্চলটোত ত্ৰাসৰ সৃষ্টি কৰি আছে আহিছে আৰু যাৰ বাবে লোকসকল আতংকিত হৈ পৰিছে উজাগৰে থাকি নিজৰ খেতিৰ দ্বাৰা নিজৰ ঘৰখন বচাবলগীয়া দৰে এক পৰিৱেশৰ সৃষ্টি হৈছে আৰু এটা কথা ক'ব লাগিব এয়া নতুন ঘটনা নহয় এয়া নিত্যনৈমিত ঘটি অহা এক ঘটনা আৰু নুমলীগড়ত যি হাতী মানুহৰ সংঘাত সেই সংঘাতে দিনক দিনে ভয়াৱহৰ পৰা ভয়াৱহতা ৰূপ ধাৰণ কৰিছে